হেল্ল' এভৰি ওৱান ভালনে সকলোৰে বহুদিনৰ মূৰত আজি আকৌ আহিছোঁ যোৱাকালি অনুষ্ঠিত হৈ যোৱা এ ডি আৰ টু পইণ্ট জিৰ' গ্ৰেজুৱেট লেভেল যিটো এক্সাম হৈ গ'ল তাৰ এটা একচুৱেলি এক্সপেক্টেড কাট অফ মাৰ্কছ আৰু গোটেই পেপাৰখনৰ এটা এনালাইচিছ কৰিবৰ কাৰণে চ' হোপফুলি আপোনালোকৰ এক্সাম সকলোৰে ভালেই হৈছে আৰু মই এইটোৱে বিচাৰিম যে সকলোৱে নিজৰ যিটো কষ্টৰ হিচাপত সেই সফলতাটো পায় চ' ফাৰ্ষ্ট আমি অলপ ডিছকাছ কৰিবলৈ ওলাইছোঁ আজিৰ যিখন একচুৱেলি চৰি যোৱাকালি যিখন পেপাৰ হৈ গ'ল ঊনত্ৰিছ ছেপ্টেম্বৰ তাৰিখে সেই পেপাৰখনৰ বিষয়ে এটা মানে এপিয়াৰেন্স যে কেনেকুৱা পেপাৰখন আছিলে একচুৱেলি চ' একচুৱেলি কোৱা গৈছে বহুত জেগাত মই বহুত ফ্ৰেণ্ডছৰ পৰাও শুনিবলৈ পাইছোঁ যিয়ে একচুৱেলি এক্সাম দিছিলে কৈছে যে অলপ দীঘল পাইছে তেওঁলোকে তাৰমানে ধৰি লওক আপোনালোকে ওৱান হাণ্ড্ৰেড ফিফটি কুৱেশ্যনছ কৰিবলগীয়া হৈছে সময় দিছে তিনি ঘণ্টা মানে ওৱান হাণ্ড্ৰেড এণ্ড এইট্টি মিনিট চ' টেকনিকেলি যদি চাবলৈ যোৱা যায় এক মিনিটতকৈ বেছি সময় এটা প্ৰশ্নৰ বাবে পাব টেকনিকেলি মেথামেটিকেলি যদি চোৱা যায় কিন্তু ইয়াত এটা কেলকুলেশ্যন আহি পৰে যে মেথছৰ এটা প্ৰব্লেম যদি আপোনালোকে ছ'লভ কৰিবলৈ যায় ভালকৈ আৰু সেইটো ধৰি লওক আপোনালোকে আগতে কৰা নাই কি ছ'লভ কৰিবলগীয়া হৈছে সেইটোত কি হয় কেতিয়াবা দুই মিনিটৰ পৰা তিনি মিনিট ইনফেক্ট পাঁচ মিনিটো লাগি যাব পাৰে আপুনি গমো নাপাব পাৰে মোৰ পাঁচ মিনিট লাগি গ'লোঁ ছেইম যদি চোৱা যায় এটা জি কেৰ কুৱেশ্যনত আপোনালোকৰ সেই হিচাপত যদি চোৱা যায় উইডিন ফাইভ টু টেন ছেকেণ্ডৰ ভিতৰত আপোনালোকৰ যিটো অ এম আৰ চিটত ৰাউণ্ড কৰা হৈও যায় গতিকে কথাটো কেনেকুৱা এই যিটো এভৰেজ ওৱান মিনিট সকলো প্ৰশ্নৰ বাবে ইকুৱেল নহয় আৰু ইয়াত সৰহ সংখ্যক ল'ৰা ছোৱালীয়ে যিসকলে পৰীক্ষা দিলে এটা কথা বাৰে বাৰে কৈছে যে তেওঁলোকে পেপাৰখন যেতিয়া খুলিলে কণ্টিনিউৱাছলি ফাৰ্ষ্ট অফাৰ কৰি গৈ আছিলে মানে কুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা এটেম্প কৰি গৈ আছে যিখিনি পাৰিছে নোৱাৰিছে কৰি গৈ আছে যেতিয়ালৈকে এক্সাম ধৰি লওক আপোনাৰ বাৰটা বজালৈকে আছিলতো ইলেভেন থাৰ্টিমান পাব হৈছে আৰু তেনেকুৱাতে দেখিছে ইংৰাজীৰ যিখিনি পেছেজ কুৱেশ্যন য'ত এপ্ৰক্সিমেটলি টু মাৰ্কছ ইচ আছিলে সেইখিনি পাইছে অলপ নাৰ্ভাছ কৰিছে বিকজ আগৰখিনিও দেখাত তেওঁলোকে এইটোৱে কৈছে যে টান পাইছিলোঁ আৰু অলৰেডি ফিফটি মাৰ্কছ কৰিবলৈ বাকী আছে চ' এইটোৱে অলপমান পেনিক ছিটুৱেশ্যন প্ৰত্যেকজন ষ্টুডেণ্টৰ ক্ষেত্ৰত যিয়ে এটা প্লেনিং কৰি যোৱা নাছিলে দেখিবলৈ পোৱা গৈছে ইয়াত আৰু এটা কথা মই নিজেও পেপাৰখন যিহেতু চাইছোঁ আৰু ইয়াত যথেষ্ট ষ্টুডেণ্টে কৈছে যে আনঅৰগেনাইজ ডিষ্ট্ৰিবিউচন অফ দ্য ছাবজেক্টছ মানে কি হৈছে বুজি পাইছে আপোনালোকে ডেফিনেটলি যে প্ৰথমতে জি কে আহিলে জি কে দুটামান কৰি আছে আপোনালোকে আকৌ আহিলে মেথছ এতিয়া মেথছটোত সময় লাগি গ'ল ফ'কাছটো অলপ বেলেগ হৈ গ'ল আকৌ আপোনালোকৰ মাজতে ৰিজনিং দিলে আকৌ জি কে দিলে এতিয়া কথাটো হৈছে ইয়াত ডিফিকাল্টি লেভেলৰ কথা অহাই নাই ফ'কাছ এটা থাকে মানুহৰ তেওঁ জি কে যেতিয়া কৰি আছে চাপ'জ তেওঁ ৱৰ্ল্ড জোগ্ৰাফিৰে কৰি আছে বা তেওঁ ভাবিবলগীয়া হৈছে বা চাপ'জ হিষ্ট্ৰীয়ে কৰি আছে বা নৰ্মেল যিখিনি হওক সেইখিনি কৰি আছে ঘপককৈ মেথছ এটা আহি গ'ল যদি এইখিনি অৰ্গেনাইজ কৰি দিলেহেঁতেন যে মেথছখিনি গোটেইখিনি মেথছ একেলগে ৰিজনিং গোটেইখিনি একেলগে অলপমান সহজতে বাট ডেফিনেটলি ইয়াত এটা স্কিল টেষ্ট কৰা হৈছে যে তেওঁলোকে ভৱিষ্যতে এনেকুৱা চিটুৱেশ্যন যদি আহে কি কৰিব গতিকে সেইটো এটা হয় যে আনঅৰগেনাইজ ডিষ্ট্ৰিবিউচন অফ চাব্ডেজ যিটো অলপ টাইম কনজিউম কৰিছে আৰু সেইকাৰণে পেপাৰখন অলপ লেংডি বা অলপ কিছু ক্ষেত্ৰত লেবৰিয়াছ যেনো লগা হৈছে নেক্সট থাৰ্ড পইণ্ট যিটো ক'বলৈ যাম বিয়ণ্ড দ্য ষ্টেণ্ডাৰ্ড বুকছ ইয়াত দেখা গৈছে যে আমি সচৰাচৰ ছ'চিয়েল ষ্টাডিজ বুলি যেতিয়া কোৱা হৈছিলে পলিটিক হওক হিষ্ট্ৰি হিষ্ট্ৰীৰ স্পেচিয়েলি আছাম হিষ্ট্ৰি ইণ্ডিয়ান হিষ্ট্ৰীৰ ডিটেইলছত দেন ইক ইণ্ডিয়ান ইকনমি হওক দেন কিছুমান যদি চোৱা যায় কাৰেণ্ট এফেয়াৰ্চ হওক খুব ভালকৈ ল'ৰাটোলৈ ডিটেইলছত পঢ়ি গৈছিলে কিন্তু বিশেষ ফ'কাছ কৰা দেখা নগ'ল ৱেৰ এজ জিঅ'গ্ৰাফিত যথেষ্ট ফ'কাছ কৰা গৈছে বাট কিছুমান যিবোৰ এতিয়া চাবলৈ গ'লে পলিটি হয় হিষ্ট্ৰী হিষ্ট্ৰী স্পেচিয়েলি ইণ্ডিয়ান হিষ্ট্ৰি কওক বা আছাম হিষ্ট্ৰি বিশাল বিশাল ছাবজেক্ট হয় ইকনমি বিশাল ছাবজেক্ট যেতিয়া এটা ষ্টুডেণ্টে পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰে তেওঁ সেইটোৱে কৰে যে পলিটিৰ পৰা যিকোনো প্ৰশ্ন আহিলে তেওঁ পাৰিব লাগিব চ' ডিটেইলছত তেওঁলোকে এইটো সাধনা কৰাৰ নিচিনা হয় ইমান ইজি নহয় এটা ছাবজেক্ট তেওঁ পৰীক্ষাৰ কাৰণে প্ৰস্তুত কৰাটো কিন্তু এইবিলাক যিটো ছাবজেক্ট আছে ইগন'ৰ কৰা হ'ল সেইটোৱে একচুৱেলি এটা অলপ কিউৰিয়চিটি আনিছে যে এনেকুৱা কিয় কৰিবলগীয়া হ'ল কিন্তু এইখিনিত চাবলৈ গ'লে হয়তো একজামিনাৰে নিজেও জানে যদি এনেকুৱা ছাবজেক্টবিলাকৰ পৰা সৰহসংখ্যক প্ৰশ্ন দিলেহেঁতেন যিটো আমি জেনেৰেলি গভমেণ্ট এক্সামবিলাকত আজিৰ পৰা কেইবছৰমান আগতে দেখিবলৈ পাইছিলোঁ কি হ'লহেঁতেন ল'ৰা ছোৱালীসকল আজিকালি তেওঁলোকেও জানে যে ল'ৰা ছোৱালী স্মাৰ্ট হৈছে যিমানবোৰ কেণ্ডিডেট আছে তেওঁলোকে এইবিলাক ছাবজেক্টত পৰা মেক্সিমাম মাৰ্কচ উঠাই ল'লেহেঁতেন চবেই ৰেডি কৰিয়েই লৈ যায় সেইকাৰণে বিয়ণ্ড দ্য ষ্টেণ্ডাৰ্ড বুকছ কিছুমান আহি গৈছে স্পেচিয়েলি যদি দেখিবলৈ পোৱা যায় ৱৰ্ল্ড জিঅ'গ্ৰাফী ৱৰ্ল্ড জিঅ'গ্ৰাফীৰ পৰা আপুনি যদি চাই গবী ডেজাৰ্ট হওক মেডিটেৰেঞ্চি হওক দেন সৰু সুৰা বস্তু বহুত ৱৰ্ল্ড জিঅ'গ্ৰাফীৰ পৰা সুধিছে ইভেন ইণ্ডিয়ান জিঅ'গ্ৰাফিতকৈ ৱৰ্ল্ড জিঅ্ৰাফীক অলপ ফ'কাছ কৰা দেখা গৈছে দেন স্পৰ্টছ স্পৰ্টছৰ ওপৰত স্পেচিয়েলি আই পি এলে হওক দেন মনালিচা বৰুৱা মেহতা হওক ইয়াত তালিমৰাণ আও হওক অলিম্পিকৰ ইভেন যিটো চাৰ্কুলাৰ ৰিংকেইটা হওক ইয়াৰ কালাৰৰ ওপৰত সুধিছে গতিকে কিমান ডিটেইলছত বস্তুবিলাক সুধিছে আপোনালোকে অনুমান এটা কৰিব পাৰে যে এনেকুৱা থাকে আমাৰ কেণ্ডিডেট বহুত যে স্পৰ্টছটো বিশেষ এটা প্ৰিফাৰেঞ্চ নিদিয়ে কিন্তু এতিয়াৰ পৰা স্পৰ্টছটো মন দিব লাগিব আপোনালোকে কোনো এটা খেল চাই ভাল নাপাব পাৰে কিন্তু ফৰ দ্য নলেজ চেক অলপ ডিটেইলছত চাব লাগিব কিছুমান বস্তু ইভেন অলিম্পিকৰ ৰিঙৰ কালাৰ যদি সুধিছে আমি অলিম্পিকত যেতিয়া মেক্সিমাম ল'ৰা ছোৱালীয়ে এইটোৱেতো ভাবি গৈছিলোঁ যে অলিম্পিকত কি হয় আপোনালোকৰ মেইনলি কোনে এৱাৰ্ড পালে ক'ত ছৰি কোনে মেডেল কি পালে এইবিলাকৰ ওপৰত সুধিব বা স্পেচিয়েলি হাণ্ড্ৰেড মিটাৰ ৰিচৰ ওপৰত সুধিব তেনেকেই মেক্সিমাম কেণ্ডিডেটসকলে প্ৰিপেয়াৰ কৰি গৈছিলে কিন্তু সেইটো দেখিবলৈ পোৱা নগ'ল চ' অলপ কুইজ টাইপ কুৱেশ্যনছ কিছুমান যেন লগা হৈছে বহুত ক্ষেত্ৰত স্পেচিয়েলি আপোনালোকে মোৰ থামনেলটো দেখি গম পাইছে মই কি মেনচন কৰিবলৈ বিচাৰিছোঁ জেনেৰেলি মানুহ এইটো চাই যে বিমষ্টেক হওক চাৰ্ক হওক ইউনাইটেড নেশ্যনছ হওক চাংহাই কৰ্পৰেশ্যন অৰ্গেনাইজেশ্যন এইবিলাকৰ হেড অফিচ ক'ৰ্ট ইয়াত সুধি দিয়া হ'ল যে টয়টাৰ হেড অফিচ ক'ৰ্ট চ' অলপমান কনফিউজন লাগে কিছুমান বস্তু কুইজ টাইপৰ দেন যিটো দালাল ষ্ট্ৰীট ক'ৰ্ট আছে এটা ধৰি লওক ষ্টেণ্ডাৰ্ড কুৱেশ্যন কিছুমান থাকিব পাৰিলেহেঁতেন চ' সেইখিনি বস্তু অলপমান ইয়াত মিচিং যেন দেখা পোৱা গ'ল যদি এটা মই পজিটিভ ক্ৰিটিচিজিমো কৰোঁ কিন্তু ইয়াত এটা কথা মনত ৰাখিব ষ্ট্ৰেটেজিক ইণ্টেলিজেঞ্চ খুবেই ইম্পৰ্টেণ্ট ইয়াত এতিয়া কথাটো কেনেকুৱা চবৰে টেকনিকবোৰ বেলেগ বেলেগ থাকে চব কেণ্ডিডেটৰে নিজৰ বেকগ্ৰাউণ্ডো বেলেগ বেলেগ থাকে ষ্ট্ৰেংথ বেলেগ বেলেগ আছে উইকনেছেছ বেলেগ বেলেগ আছে তেওঁলোকে এইটো চাব লাগিব যিখিনি বস্তুত বেছি টাইম কনজিউমিং হয় সেইখিনি বস্তু আগতে ছল্ভ কৰি ল'ব পাৰি নেকি বিকজ চাবলৈ গ'লে যিকেইখিনি এনেকুৱা প্ৰশ্ন নহয় যে এটা প্ৰশ্নত আপোনাৰ এক মিনিট লাগিব ভাবিবলৈ ইনফেক্ট আপোনালোকে যদি সেইখিনি ভালকৈ কৰি গৈছে এক মিনিটত চাৰিৰ পৰা পাঁচটা কুৱেশ্যন আপোনালোকে ছ'লভ কৰিব পাৰে বাট মেথছত অলপ সময় লয় পেছেজ যথেষ্ট দীঘল পেছেজ দিয়া দেখা গৈছে কিছুমান চ' সেইখিনিত সময় লয় ডেফিনেটলি অলপমান চ' ইনিচিয়েলি গৈ পেলাই যেতিয়া ফ্ৰেছ মাইণ্ডত কোনখিনি কৰিব আৰু লাষ্টৰ থাৰ্টি মিনিটছত কোনখিনি কৰিব এটা পাৰফেক্ট প্লেন লাগিব বিকজ যদি শুনা যায় অধিক সংখ্যক যি ষ্টুডেণ্টছ আছে তেওঁলোকে যিটো কৈছে যে পেপাৰখন টান আহিছে অলপ কিছুমান ডিফিকাল্ট পাইছোঁ লেংডি হৈছে চ' মেইনলি তেওঁলোকে এইটোৱে ক'বলৈ বিচাৰিছে যে তেওঁলোকৰ এটা এইখিনি ষ্ট্ৰেটেজিটো তেওঁলোকে লগাই লোৱা নাছিলে আৰু এইটোৱে এফেক্ট কৰিছে ছাপ'জ ইংলিছৰ কুৱেশ্যনখিনি কৰোঁতে আপোনালোকক থাৰ্টি মিনিটছে সময় লাগে ইনিচিয়েলি যদি আপোনালোকে কৰিছে কিন্তু এতিয়া কথাটো হ'ল যে থাৰ্টি মিনিট সময় লাগে ইয়াৰ এটা ভেৰিয়েবিলিটি আছে যে আপুনি ইনিচিয়েলি থাৰ্টি মিনিট সময় লাগিছে আৰু লাষ্টত থাৰ্টি মিনিট সময় লাগিছে ডিফাৰেঞ্চ আহি যায় প্ৰেছাৰ এটা আহি যায় চ' এইটো ক্ষেত্ৰত ষ্ট্ৰেটেজিক ইণ্টেলিজেঞ্চ কোনে কেনেকৈ প্ৰিপেৰেশ্যন কৰিছে যিকোনো এটা টপিক তেওঁক যেতিয়া আমি চাবলৈ পাওঁ ছাপ'জ অলিম্পিকৰ বিষয়ে অলিম্পিকৰ ৰিংকেইটা আমি জাষ্ট চাওঁ আমি জানো এইটো অলিম্পিকৰ ৰিং হয় বাট কালাৰকেইটাক গুৰুত্ব দিয়া নাযায় কিন্তু এতিয়াৰ পৰা সেইখিনি অলপ চাব লাগিব চ' এইটো বস্তু অবজাৰভেশ্যন স্কীলটো ইয়াত ডেফিনেটলি চেক কৰিবলৈ বিচৰা হৈছে নেক্সট যদি ক'বলৈ যাওঁ যে পচিবিলিটি অফ ল'ৱাৰ কাট অফ ছ' ইয়াত এটা কথা এইটো যে মই নিজে কেইবাজনো কেণ্ডিডেটৰ লগত পাৰ্চনেলি কথা পাতিছোঁ যথেষ্ট সংখ্যক দেন বিভিন্ন ধৰণৰ ইয়াত এডুকেটৰ হওক তেওঁলোকৰ তেওঁলোকে একচুৱেলি কিছুমান ছাৰ্ভে কৰিছিলে কোৱাণ্টিটেটিভ ছাৰ্ভে কিছুমান কৰিছিলে ইয়াত মানে পলিং কৰিব লাগে আপোনালোকে এক্সপেক্টেড কিমান কাট অফ মাৰ্ক কিমান ৰেঞ্জৰ ভিতৰত থাকিব চ' সেইটো কৰা হৈছে দেন বেলেগ বেলেগ ইনষ্টিটিউট কিছুমানেও কৰিছে গোটেইখিনি মই চাইছোঁ গোটেইখিনি চাই পেলাই এটা অনুমান এটা কৰিব পৰা গৈছে যে মই যোৱাবাৰৰ লগত কম্পেৰিজন নকৰোঁ যে অলপ পচিবিলিটি আছে যে কাটক মাৰ্ক কমিব ইয়াৰ কিছুমান কাৰণো আছে যে বহুত বেছি প'ষ্ট আছে কিন্তু আৰু লগতে ইয়াতো হয় যে যোৱাবাৰ যিসকলে পোৱা নাছিল তেওঁলোকে আকৌ দিবলৈ আহিছে চ' কেণ্ডিডেটসকলে বেছিকৈ পঢ়া শুনা কৰিছে বেছিকৈ কষ্ট কৰিছে এক্সপেৰিয়েঞ্চ কেণ্ডিডেট যথেষ্ট আছে কিন্তু ইয়াত এটা কথা এইটো মানিবই লাগিব যে এইবাৰ কুৱেশ্যন লেভেলটোৰ ডিফিকাল্টি অলপ বেছি যদিও আপোনালোকে এইটো ক'ব পাৰে যে জি কেৰ কুৱেশ্যন অলপমান সহজ আহিছে বাট ইয়াত মই আগেইন এটা কথা ক'ম ডিফিকাল্টি লেভেল পাৰ্চন টু পাৰ্চন ডিফাৰ কৰে ইয়াত তাৰমানে এজন ষ্টুডেণ্ট তেওঁ ছাপ'জ ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড মেথছ বা ছাইন্স বেকগ্ৰাউণ্ড তেওঁৰ কাৰণে মেথছটো এটা খেল নিচিনা লাগিব কিন্তু ছেইম এজন ব্যক্তি তেওঁ আৰ্টছ বেকগ্ৰাউণ্ডৰ যদি হয় মেথছটো তেওঁ ভালেই নাপায় তেওঁ ভাল নাপাব মেথছটো কৰি পেলাই আমনি পাব আৰু তাতে যদি জি কে ৰিজনিং মেথছ এনেকুৱাকৈ দি আছে আমনি পাব তেওঁ মেথছটোৰ পৰা পলাই ঘূৰিবলৈ বিচাৰিব যে মেথছটো নহওকেই লাগিলে কিন্তু যেতিয়া অলপ মেথছটো পাব তেওঁ টাইম কনজিউমিং হৈ গৈছে আৰু সেইটো এফেক্ট কৰিছে বাকীৰ লগত দেন ছেইম ইংলিছ বস্তুটো ইংলিছৰ যাৰ এটা ভাল কামাণ্ড আছে ইংলিছ চাবজেক্টটোৰ ওপৰত তেওঁ ভাল পাব সেইখিনি কৰি পেলাই চিমিলাৰলি এজন ইঞ্জিনিয়াৰে হওক তেওঁ যদি ইংলিছটো বিশেষ এটা ভাল নাপায় তেওঁ আমনি পাব চ' এই ডিফিকাল্টি লেভেল টু পাৰ্চন টু পাৰ্চন বেলেগ বেলেগ হয় কিন্তু অভাৰ অল যদি চাবলৈ যোৱা যায় ইয়াত এনেকুৱা নাছিল যে পেপাৰখন আপোনাৰ প্ৰায় আধা ঘণ্টা আগতে কমপ্লিট হৈ গ'ল জাষ্ট আপোনালোকে চেক কৰি আছে যে আপোনালোকে যিখিনি ৰাউণ্ড কৰিছে কাৰেক্টলি কৰিছেনে নাই কিমান এটা কৰিলে হিচাপ কৰি আছে বহুতেতো আগতে যিবোৰ এক্সাম হয় এক্সাম ঘৰততে গম পাইলে যে মই কিমান মাৰ্কছ পাম আৰু তাত মাৰ্কছ তুলিবলৈহে বিচাৰে কিন্তু ইয়াত সেইটো বস্তু দেখিবলৈ পোৱা নাযায় বহুত এক্সামিনাৰ এনেকুৱা আছে যাৰ একচুৱেলি কুৱেশ্যনখন কমপ্লিট কৰাই নহ'ল চ' নেক্সট ইয়াত এটা কথা ক'ব দা মেথছ দ্য গেম চেঞ্জাৰ ইয়াত এইটোতো হয়েই যে জি কেখিনি মোৰৰলেছ কিতাপৰ বাহিৰৰ পৰাই বহুত কথা সোধা হৈছে বাট এনেকুৱা নহয় যে নপঢ়াকৈ গ'লেও হৈ যাব সেইটো কথা নহয় পঢ়িবতো লাগিবই ইয়াত বেকগ্ৰাউণ্ডটো ইয়াত টেষ্ট কৰা হৈছে এনেকুৱা নহয় যে নাই কৰা চ' বাট মেথছ মেথছৰ কথাটো কেনেকুৱা যিসকলে মেথছ ভাল পাইছে বা মেথছ কৰি ভাল পাইছে তেওঁলোকৰ মেথছখিনি ছ'লভ কৰিব পাৰিছে তেওঁলোকৰ পচিবিলিটি এইটোৱে আছে যে তেওঁলোকৰ ছিলেকশ্যন হ'ব ছ' ইয়াত এটা কথা এইটোৱে যে এইখন কোৱালিফাইং পেপাৰ নহয় যে ইয়াত আপুনি বোলে জি কে কৰিলোঁ ইংলিছ কৰিলোঁ হৈ গ'ল ইয়াত মেথছটোত চিৰিয়াছলি ল'ব লাগিব যদি আপোনালোকে বিচাৰিছে যে মই মেথছ কৰিম ছ' এতিয়া কথাটো হৈছে যে মেথছ বস্তুটো এনেকুৱা নহয় যে আপোনালোকে দুই মাহ জাষ্ট ইউটিউবত ভিডিঅ' চালে হৈ গ'ল আপোনালোকৰ এনেকুৱাকৈ নহ'ব এইটো বস্তু অলপ টাইম দিব লাগিব চাপ'জ বিছটা চেপ্তাৰে আপুনি কৰিম বুলি ভাবিছে বিছটা চেপ্তাৰ ডেইলি মই কিমান সময় দিম তেনেকুৱাকৈ এটা প্লেনিং কৰি পেলাই ইয়াত মেথছখিনি ৰেডি কৰিব লাগিব আৰু তাৰপিছতো ইয়াৰ একচুৱেলি ভেৰিয়েচনছ বহুত থাকে প্ৰত্যেকটো কুৱেশ্যনৰ এভৰি যদি চাবলৈ যায় এটা নেশ্যনেল লেভেল এক্সাম হৈ যোৱাৰ পিছত বহুত ভেৰিয়েচনছ আহি যায় আৰু সেইবিলাকে কি কৰে ষ্টেটবিলাকে ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰে চ' সেইটো আপডেট হৈ থাকিব লাগিব যে ট্ৰেণ্ড কি চলি আছে বৰ্তমান মেথছটো এটা বহুতেই অনাগত দিনত এটা পপুলাৰ ছাবজেক্ট হ'বলৈ গৈ আছে চ' মেইন আহোঁ যিটো কাট অফ মাৰ্ক যিটো এটা মেথামেটিকেল প্ৰবেবিলিটি হিচাপত চ' এইখিনি বস্তুত চাওক যে মই এটা ৱাইল্ড গেছ বা অনুমানৰ বেচিছত মই ক'বলৈ বিচাৰোঁ নাই অলৰেডি ক'লোঁ যিখিনি যে যিবিলাক এডুকেটৰে তেওঁলোকে বহুত হাজাৰ নিয়েৰলি টেন থাউজেণ্ড প্লাছ তেওঁলোকে কেণ্ডিডেটৰ একচুৱেলি এটা ছাৰ্ভে কৰিছিলে সেইখিনি মই চাইছোঁ মোৰ লগত আছে বা ইনষ্টিটিউট কিছুমানেও কৰিছিলে আৰু নিজে পাৰ্চনেলি মই মই নিজে এক্সামটো দিয়া নাই কিন্তু বহুত কেণ্ডিডেট আছিলে তেওঁলোকে তেওঁলোকৰ লগত মই কথা পাতিছোঁ পাৰ্চনেলি চ' ইয়াত একচুৱেলী মেইনলি যদি চাব যাওঁ এটা গ্ৰেজুৱেট দেন গ্ৰেজুৱেট উইথ কম্পিউটাৰ ডিপ্ল'মা আৰু লাইব্ৰেৰী ছাইন্স মই মেইনলি এইটোৰ ক্ষেত্ৰতে হ'ল যে গ্ৰেজুৱেট উত কম্পিউটাৰ ডিপ্লমা নাম্বাৰ প'ষ্ট যথেষ্ট বেছি কিন্তু ইয়াতে কথাটো হৈছে যে বৰসংখ্যক কেণ্ডিডেটে এইটো যিটো কেটেগৰী এইটো তেওঁলোকে চুজ কৰিছে আৰু নৰ্মেল গ্ৰেজুৱেট আছে এনেকুৱা নহয় বাট এইটো কোৱাটো ভুল হ'ব যে নৰ্মেল গ্ৰেজুৱেট ক'ম নে গ্ৰেজুৱেট ইথ কম্পিউটাৰ ডিপ্ল'মা এইটোৰ ডাটাও মোৰ লগত নাই কিন্তু স্বাভাৱিকতে দেখিবলৈ পোৱা যায় যোৱা বছৰৰ এটা আমি যিটো ট্ৰেণ্ড দেখিছিলোঁ যোৱা বছৰ নহয় যোৱাবাৰৰ যিটো ট্ৰেণ্ড দেখিছিলোঁ যে গ্ৰেজুৱেটসকলৰ বাবে কাট অফ মাৰ্কটো অলপ ওপৰত গৈছিলে বিকজ নিগেটিভ মাৰ্কিং নাছিল বাট এইবাৰ নিগেটিভ মাৰ্কিংটো আছে আৰু ডিফিকাল্টি লেভেল মই জেনুৱেনলি ক'ম যে অলপ ডিফিকাল্ট দেখা গৈছে পেপাৰখন চ' এইখিনি এটা গোটেইখিনি চাই পেলাই মই এটা সাম্যক ধাৰণা যিটো দিব বিচাৰোঁ যে গ্ৰেজুৱেট যদি হয় তেওঁলোকৰ কাৰণে এইটো ধৰিব পাৰে যে ছিক্সটিৰ পৰা ছিক্সটি ফাইভ পাৰ্চেণ্ট এটা আইডিয়া লগাব পাৰে যে ছিক্সটি পৰা ছিক্সটি ফাইভ পাৰ্চেণ্ট মই কিন্তু এইটো ডাঠি কোৱা নাই ইয়াতে আপোনালোকৰ প্লাছ মাইনাছ টেন মাৰ্কছ এটা থাকিব পাৰে এইটো ৰেঞ্জত যিটো গ্ৰেডুৱেট মই আনৰিজাৰ্ভ কেটেগৰীৰ মেইলৰ কাৰণে বাকীসকল আপোনালোকৰ যিটো কেটেগৰীত পৰে সেইটোৰ পৰা ডেফিনেটলি ইয়াতকৈ কমিয়ে যাব বাঢ়িটো নাযায় আৰু চ' এইটো যিটো গ্ৰেজুৱেট অনলি গ্ৰেজুৱেট যিটো হয় ছিক্সটি পিক্সটি ফাইভ পাৰ্চেণ্ট প্লাছ মাইনাছ টেন মাৰ্কছ এইটো ৰেঞ্জত আহিব পাৰে আৰু যিটো গ্ৰেজুৱেট উইথ কম্পিউটাৰ ডিপ্ল'মাটো যিটো হয় সেইটো ফিফটিৰ পৰা ফিফটি ফাইভ পাৰ্চেণ্ট আৰু প্লাছ মাইনাছ এগেইন ফাইভ মাৰ্কচ এটা মেথামেটিকেলি ইয়াত এটা মই এজিউম কৰিছোঁ যে এইটো হ'ব লাগে মেথামেটিকেলি যিখিনি দেখিলোঁ মই বিকজ ৱাইল্ড গেছ মাৰিটো লাভ নাই আৰু এইটোত একুৰেটলি আপুনি ক'বও নোৱাৰে চ' মেথামেটিকেল প্ৰবেবিলিটি সেইটোৱে কিয়নো কৈছোঁ চ' গোটেইখিনি চাই পেলাই মই কথাখিনি ক'ব পাৰিছোঁ নিজে কুৱেশ্যন পেপাৰখন চেক কৰিলোঁ ভালকৈ ডিটেইলছত দেন বেলেগ বেলেগ কেণ্ডিডেট যিসকলে দি আহিছে তেওঁলোকৰ লগত কথা পতা হৈছে দেন যিবিলাক ছাৰ্ভে আছিলে কোৱাণ্টিটিটিভ ছাৰ্ভে সেইবিলাক চেক কৰি পেলাই এই কথাখিনি কৈছোঁ বাট ডেফিনেটলি মই এইটোৱে বিচাৰিম যে আপোনালোকৰ এক্সাম সকলোৰে ভাল হওক সকলোৰে যিটো পৰিশ্ৰম কৰিছে যিটো কষ্ট কৰিছে ডেফিনেটলি ইমান গৰমত দেখা গৈছে সেইটো ল'ৰা ছোৱালীয়ে একেৰাহে লাগি আছে চ' ডেফিনেটলি মই এইটোৱে বিচাৰোঁ যে সকলোৰে যিটো সপোন আছে সেই সপোনটো যাতে তেওঁলোকৰ সাৰ্থক হকক সেইখিনি মই বিচাৰোঁ চ' আপোনালোকৰ নিজৰ অপিনিয়ন কি আপোনালোকে কি ক'বলৈ বিচাৰে বা কিমান মাৰ্কছ পাব বিচাৰিছে সেইটোও দেখাব পাৰে আপোনালোকে চ' এটা আইডিয়া পাব যে কেনেকুৱা হয় এক্সামৰ কাটক মাৰ্ক কিমান হয় এটা আইডিয়া এটা লগাব পাৰে চ' আজিৰ বাবে ইমানেই চ' আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে চ' ভিডিঅ'টো প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব চ' টেক কেয়াৰ থেংক ইউ এণ্ড জয় হিন্দ